ବାଉଁଶୁଡ଼ା ଥାନା ଅଧୀନ ଗଙ୍ଗାଧରପୁର ଗାଁରେ ଇଞ୍ଜିନୋଟ ଛାତ୍ର ମୃତ୍ୟୁ ଘଟଣାରେ ଆଜି ପରିବାର ପକ୍ଷରୁ ହତ୍ୟା ତଦନ୍ତ କରିବା ପାଇଁ ଦାବି କରୁଛନ୍ତି ଏବଂ ତାଙ୍କ ପରିବାର ପକ୍ଷରୁ ଏକ ସାମାଜିକ ସମ୍ମିଳନୀ କରାଯାଇଛି ଉପସ୍ଥିତ ଅଛନ୍ତି ତାଙ୍କର ଗ୍ରାମବାସୀ ଏବଂ ତାଙ୍କ ପରିବାର ଲୋକ ନିଶ୍ଚିତ ଭାବରେ ଯେଉଁ ହତ୍ୟା ହୋଇଛି ଯେଉଁ ଇଞ୍ଜିନୋଟ୍ ଛାତ୍ରଙ୍କର ମୃତ୍ୟୁ ହୋଇଛି ତାଙ୍କୁ ସେମାନେ ହତ୍ୟା ରୂପ ଦେଉଛନ୍ତି ତାଙ୍କୁ କିଏ ହତ୍ୟା କରିଛି ବୋଲି ସେମାନେ ଅଭିଯୋଗ କରିଛନ୍ତି ଆମ ପାଖରେ ସିଧାସଳଖ କଥା ହେବା ତାଙ୍କ ବାପା ଏଠି ଉପସ୍ଥିତ ଅଛନ୍ତି କ'ଣ କହିବା ଯେଉଁ ସମୟ ଯେଉଁ କଥା କହୁଛନ୍ତି କ'ଣ ହେଇଛି ଆପଣଙ୍କର ରାତିରେ ଯାଇଛି ତେର ପୁଅ ତ କିଏ ହତ୍ୟା କରିଛି ଆଉ কোন দাবী কৰাৰ নিশ্চিত পক্ষে মত নেকি তাৰ বাপা মত ৰখুচোন পুক হত্যা কৰিছে বুলি বাস্তৱিক তদন্ত কৰা হত্যা কৰি ধৰিব দাবী কৰবে আপোনাৰ পু কথা মোৰ পু মাৰি মই ন্যায় খোজ মোৰ কিন্তু সতঘটনা হৈ যাব নিশ্চিত ভাৱে দেখু মা কোহবৰা কণ্ঠৰে যায়ক দৃশ্য দেখাও তাৰ পাখেৰে পুহৰ যাওঁ দুখ কৰোঁ পাখেৰে যদি উপস্থিত অঁ যোগ মানে মতে দাবী কৰস্তৱ হত্যা কৰি ধৰক আমাৰ অনেক কিছু লোক অহা কয়ি ক' কয়ে যি হত্যাকাৰী উপ ক' কয়ে সন্দেহ লাগুচি মৃত্যুৰ তেণু সন্দেহ মোচন পাই আমি চাহছোঁ এইটো ভাল ভাৱে ইয়াৰ সত্যতা মিলোঁ আমি এইটাক গ্ৰামবাসী মানে বা মোৰ ৱাৰ্ডৰ ৱাৰ্ড সভ্য বি কওঁ যে এই ভালভাৱে তদন্ত হৈ য়ায় মিলো নিশ্চিতভাৱে পাখা পাখি চাৰি পাঁচদিন বিতি যাইছিলে মন্তৱ পক্ষে যি পুলিচৰ অভিযোগ হৈছিল এপৰ্যন্ত ছে অভিযোগ কৰ্তৱ পক্ষে যদি হৈ মৃত্যু হৈছিল কি অপমত্যু মামা হৈছিল কি হত্যা কৰা যদি পুলিচ পক্ষভাৱে তদন্ত কৰা অভিযুক্ত গিৰিফ কৰা নিশ্চিতভাৱে আত্মশান্তি পায় বুলি আশা কৰাৰ চান্দল ভাগ্ৰেচী অৰ্গছ নিউজ